কিয় বুঝি পোৱা নাই নে আপুনি? মইতো রিং সেরিমনি এতিয়া বুলি ভবাই নাছিল। ময়ো তো ভবা নাছিল। এটো এটা সম্পর্ক জন্ম হওয়া অফিসিয়াল ইউনিগেশন। ও হরি, ঠিক আছে আমি হে দুখ কৰিছো। ভাত কিটাই তো একো দুখ কৰা নাই। বলা ভাত কিটা খাই লবা। ঠিক আছে বাৰ, কাইলৈ ৰাতিপুৱাই আমি হেতৰ ঘৰলৈ যাম। বলা মানে ঠাণ্ডা হৈ যাব। হে ৰাতি নেখালে মৰি নাযাও মই। আহা জিদ নকৰিবা ঋষি, মই তোমাক যিটো কৈছো হেতু শুনা। তুমি আজি ইয়াত দেউতাৰ লগত হোৱা। তেনেহলে আৰু মই মেডিচিন নাখাও। তুমি কথাবোৰ বুজি কিয় নোপোৱা ঋষি? চোৱা ঋষি, এই বিছনাখন সৰু, আমি তিনিজন ইয়াৰ একেলগে হ'ব নোৱাৰিম। বাইদেউ ডাঙৰ কথা এটা কৈছে নহয়, তেওঁ বোলে আজি নুশুৱে, গোটেই ৰাতিটো বোলে চোফাতে বহি থাকিব। হে ভগৱান, এবাৰ ক'বা একো নাখাওঁ, এবাৰ ক'বা গোটেই ৰাতি নুশু, ইয়াতে বহি থাকিম। আজি ইমান সোনকালে অফিচলৈ আহিলে যে আপুনি? একচুৱেলি মই কালি ৰাতি অফিচৰ পৰা নগ'লোৱে। কি? অঁ, কাম অলপমান আছিল, ভাবিলোঁ ইয়াতে কামখিনি শেষ কৰি লওঁ। আৰু কামখিনি শেষ কৰোঁতে কৰোঁতে ৰাতি এটা বাজিল। ইমান ৰাতি মই ঘৰলৈ গাড়ী লৈ যাব মন নগ'ল, সেইকাৰণে মই অফিচতে শুই দিলোঁ। আৰু ৰাতিপুৱা ফ্ৰেছ আপ হৈ পেলাই মই আকৌ কামত লাগিলোঁ। মানিছোঁ দেই আপোনাক, আপুনি ইমান কষ্ট কেনেকৈ কৰিব পাৰে? জীৱনত যেতিয়া সঁহাৰি দিয়া মানুহ থাকে তেতিয়া কষ্টবোৰ কষ্ট যেনে নালাগে। একচুৱেলি কিছুমান কথা ভাবি থাকোঁতে কালি ৰাতি কাম কৰাত অলপ পলম হৈ পৰিল। কি ভাবি আছিলেনো? মা দেউতা ঢুকোৱাৰ পিছত ভণ্টি ডাঙৰ কৰা দায়িত্ব সকলো মোৰ ওপৰত আহি পৰিল। তাইক পঢ়া শুনা কৰাই এইটো পৰ্যায়লৈ অনালৈকে মোৰ বহুত আশা, মোৰ বহুত সপোন জড়িত হৈ আছিল। তাইক লৈ মই দেখা সকলোখিনি আশা আকাংক্ষা এতিয়া আনক এৰি দিব লাগিব। মোৰ জীৱনৰ পৰা ভনীজনীক একেবাৰে আঁতৰাই দিব লাগিব। সেইটোৱে প্ৰকৃতিৰ নিয়ম ছাৰ। ছোৱালী এজনী যিখন ঘৰত জন্ম হয়, ডাঙৰ হয়, সময়ত গৈ সেইখন ঘৰেই পৰ হৈ পৰে, যাতে আকৌ আন এজনী ছোৱালীয়ে সেইখন ঘৰ নিজৰ কৰি ল'ব পাৰে। আচলতে ভাগ্যশ্ৰী কপালখন বহুত ভাল, তাই তোমাৰ দৰে এজনী বৌয়েক পাব। অকল তাইৰ কপালখনেই ভাল নহয়, মোৰো ভাল। আপোনালোক ককায়েক ভনীয়েকৰ মাজৰ মৰমখিনিৰ ময়ো যে ভাগ পালোঁ, মই জানো কম ভাগ্যৱান।
দহটা বাজিলে, ইমান দেৰিলৈকে সাৰ পোৱা নাছিলো মই। ঋষি কত আছে? ঋষি, ঋষি, ভণ্টি, তোক কিবা কৃষ্টিয়ে কৈছে নেকি? তই বোলে মোৰ বিয়াৰ কথা বৰকৈ চিন্তা কৰি আছ। তোক হেৰুৱাম বুলি বৰ ভয় লাগিছে অ। সৰুৰে পৰা আমি দুটা একেলগে ডাঙৰ দীঘল হৈছো, এতিয়া যদি হঠাৎ আমাৰ সম্পৰ্কটো নাইকিয়া হৈ যায় সেইটো কাৰণে মোৰ বহুত চিন্তা হৈছে। সম্পৰ্কটো নোহোৱা হৈ নাযায়, মই সদায় তোৰ মৰমৰ ভনীজনীয়ে হৈ থাকিম আৰু তয়ো সদায় মোৰ মৰমৰ দাদা হৈ থাকিবি। আৰু এনেকুৱা নিগেটিভ কথা তোৰ মনলৈ আহিছে কিয় সেইটো আগত মোক তই কচোন। নহয় অ, ভনীয়েকৰ বিয়া বুলি ক'লে প্ৰত্যেকজন ককায়েকৰে চিন্তা হয়, নহয় জানো? ঠিক আছে, তেনেহ'লে মই বিয়া নহওঁ। ঐ, মাৰ চিনি পাওঁ। ভণ্টি, তোক কথা এটা সোধো। সোধ আকৌ। কুণালক তোৰ কেনেকুৱা লাগে? তই এতিয়া সঁচাকে ভাল পাৱনে ভণ্টি? তই একো নক কিয়? তই যি সিদ্ধান্ত ল, মই তাতে সুখী। তোৰ মনত কষ্ট দিয়াকৈ মই একো সিদ্ধান্ত নলওঁ। অহা মাহত তহঁতৰ দুটা বিয়াখন পাতি দিম, হ'বনে? কালিৰ পৰা না খাইছে না শুইছে। কালিৰ পৰা পানী এগিলাচো খোৱা নাই, বিশ্বাস কৰা নাহ। মায়ে এনে সৰু সৰু কথাতে চিন্তা কৰি থাকে। ঋষি এতিয়া অসুখ ভাল হ'লতো। আপোনালোক কেতিয়া আহিলে? বেছি সময় হোৱা নাই, পাঁচ মিনিটমান হৈছে। তুমি বহাচোন। দেউতা, আজিতো সব বন্ধ ন? আজি মোৰ কলেজ বন্ধ আছে, কিন্তু মাৰ অফিচ খোলা আছে। এদিন মা অফিচলৈ নগ'লে একো নহয় দেউতা। তুমি ক'ব কি খুজিছা? তাৰ যুক্তিটো কি শুনিলা কবিতা? তোমাৰ অসুখ হৈ আছে নহয় কলিজা, ফুৰিবলৈ গ'লে তোমাৰ যদি জ্বৰটো বেছি হয়। মোৰ অসুখটো ভাল হ'ল আইতা। একো ভাল হোৱা নাই, তুমি দৰৱত আছা, মিনিমাম পাঁচ দিন ৰেষ্ট ল'বই লাগিব। আজি যদি আমি ফুৰিবলৈ নাযাওঁ মই একোৱে নাখাওঁ। হ'ব হ'ব, আজি সকলো ঋষি বাবাৰ মতে হ'ব।
আজি আমি গোটেইকেইটা মিলি ফুৰিবলৈ যাম দেই। কিন্তু দেউতা, কোনো কিন্তু নাই। ঋষিয়ে যি কৈছে সেইমতেই হ'ব। কাইলৈৰ পৰা তাইৰ স্কুল আৰম্ভ হ'ব। স্কুল আৰম্ভ হ'লে আৰু সি ক'ত সময় পাব, সি ঠিকেই প্ৰস্তাৱ দিছে। তাৰ জ্বৰ চৰ্দি হৈ থকা নাই জানো? আপুনি যে আকৌ ফুৰিবলৈ যোৱাৰ কথা কৈছে। হেৰা, মন কৰিলেই চন, বাকৰি মাটিতে ধন, বুজিছা? ধন? আমি মাটি খান্দি ধন উলিয়াব লাগিব নেকি? মাটি খান্দি তোৰ মগজটো উলিয়াব লাগিব। পিকনিকৰ যা যোগাৰ কৰ। আজি খানা বাহিৰত হ'ব। তোমাক দাদাই কথাটো ক'লে হ'বলা? কোনটো কথা? তোমালোকৰ বিয়াৰ কথাটো। অহা মাহৰ 25 তাৰিখে তোমালোকৰ বিয়াৰ ডেট লৈছে। মোৰ ইমান জলদি বিয়া হ'বলৈ মন নাই। তোমাৰ যদি বিয়া হ'বলৈ মন নাই তেনেহ'লে তুমি দাদাৰ লগত খোলাখুলিকৈ কথাখিনি পাতি লোৱা, কাৰণ কুণাল ছাৰটো বিয়াত বহিবলৈ ৰেডি আছে। যদি তুমি মন নিদিয়া কুণাল ছাৰৰ কাৰণেতো বেলেগ এজনী ছোৱালী চাব লাগিব। নাই নাই, মই সেইটো কথা ক'ব যোৱা নাছিলো। এইয়া ধৰাত পৰি গলা নহয়, মই এতিয়াহে গম পালো ছোৱালীৰ মনত কি লুকাই আছিলে। কি ধৰিব পাৰিলা কৃষ্টি? নহয়, আমাৰ ভাগ্যশ্ৰীৰ মনত কি চলি আছিলে সেইটোহে ধৰিব পাৰিলো। কি চলি আছে বাৰু? আপোনাৰ প্ৰতি সঁচা ভালপোৱা। ৰামজী কি কৃপা আছে, আজি কিন্তু আমি বহুত ডাঙৰ এনজয় কৰিলো দেই। একদম মজা লাগি গ'ল ন ঋষি বাবা? নেক্সট চানডে আমি আকৌ যাম দে আইতা। হ'ব হ'ব, এই সপ্তাহত তুমি ভালকৈ স্কুললৈ গৈ ক্লাছবোৰ কৰাচোন। প্ৰথমতে পঢ়া শুনা, তাৰপিছতহে এইবোৰ। আমি গৈ থাকোঁ নেকি এতিয়া? তাৰ এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন হয় নাই? তাক পঢ়াবলৈও আছে। কালি জ্বৰ হৈ উঠি যিটো ভয় খোৱালে আমাক, এতিয়া আকৌ উঠে বুলি ভয়হে লাগিছে। জ্বৰ ভাল হৈ গ'ল মা, এই আছো, একো নাই। ঠিক আছে বাৰু, কিন্তু কাইলৈ এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে আগতীয়াকৈ পঢ়া শুনা কৰি থৈছানে নাই তুমি? মোৰ সকলো মুখস্থই আছে। একদম এক নম্বৰ হ'ব লাগিব কিন্তু। মোৰ ঋষি নাম্বাৰ ওৱান নহ'বনে? সি টপ কৰিব চাবি। কবিতা অ, সি টপ কৰাটো ডাঙৰ কথা নহয়। সকলো মাক দেউতাকে সন্তানে টপ কৰাটোৱে বিচাৰে, সেইটো ভাল কথা। কিন্তু প্ৰত্যেক সন্তানৰে নিজস্ব এটা এটা প্ৰতিভা থাকে। কোনোবাই যদি পঢ়া শুনাত চোকা, কোনোবাই আকৌ খেলা ধূলাত চোকা, কোনোবাই আকৌ আন কিবা। প্ৰত্যেকজনেই যদি টপ কৰে তেনেহ'লে পিছৰ নম্বৰখিনিৰ কি হ'ব? আমি 1-2 নম্বৰৰ কাৰণে সিহঁতক আমি কেতিয়াও গালি নাপাৰোঁ। সেইটো তোমাক মই এতিয়াই কৈ থ'লোঁ। সি প্ৰথমে নিজক মানুহ হিচাপে গঢ় দিব লাগিব। মানৱীয়তা তাৰ প্ৰথম পৰিচয় হ'ব লাগিব। একদম ঠিক কথা কৈছে ছাৰ। এতিয়া ঋষিৰ লগত মোৰ কেইটামান কথা আছে, আপোনালোকে কিন্তু মাত মাতিব নোৱাৰিব। কি কথা বাপ, আমি ভাগ ল'ব নোৱাৰিম নেকি? পাৰিবা, আহাচোন ঋষি। কি কথা আইতা? ঋষি, তোমাক স্কুলত নাম লগাই দিয়াৰ পিছত তুমি আৰু মা আমাৰ লগত থাকিব লাগিব। তুমি ককা আইতাৰ লগত নাথাকিবা নেকি? আৰু দেউতা,
প্ৰতিটো সময়তে কিন্তু এটা ইমোশ্যন থাকে, সেয়া হৈছে বিশ্বাস। ইজনে আনজনক কৰা বিশ্বাসখিনি যদি অটুট হয়, তেনেহ'লে সেই ভালপোৱা গোটেই জীৱনটো জীয়াই থাকে। খুব ধুনীয়া কনচেপ্ট এটা লৈছা তুমি।